Good morning, friends. Aziz vlogs start going so dukan or a hard time for lahi kamode lagi aso. Tab sathay sinta for lude vlog. Tuthi ko starti parane ilmo vlog. Tiyao ibar kheli meli hise shoot korao ibar kheli meli hise. Mane ki hoy kete ba continuous ata kam koi thi din ho kete ba. Eno kaha hise ekko kovle mon na jai. Tom jan mane break loi lo. More to kete ba eno kaha hai mahai kor mane din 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 mane kam lo thakha kati bo mon na jai. Ekdam resort logore thakhi bo mon jai. আমি যেহেতু আমি হিউম্যান বিং আমি মানুহ আমাৰ সবৰে তেনেকুৱা হয় চাগে আপোনালোকৰো হয় চাগে তাৰপিছত আকৌ ভাবোঁ আকৌ কিবা মানে নিজকে মটিভেট কৰোঁ যে নহয় যিটো কাম কৰি আছে সেইটো কণ্টিনিউ কৰিব লাগিব বৰ্তমান আহিছোঁ মানে আহিলোঁ মই কেতিয়াবা আহিলোঁ তাৰপিছত বহুত লং পেণ্ডিং এটা কাম আছিলে সেই কামটো আজি কৰি আছোঁ বহুত দিন হৈ গ'ল অৱশ্যে মানে টাইপ কৰিছোঁ বেয়া নাপাবানে দেৰি হৈছে বুলি চ' আজি বোলো সেইটো কামটো শেষ কৰোঁ আজি একদম টাৰ্গেট লৈছোঁ সেইটো কাম শেষ কৰি পেলাই মই আৰু এটা কাম আছে সেইটো শেষ কৰিব লাগিব চ' চাওঁ টাৰ্গেট শেষ হয়নে নহয় বাকী বুটিকৰ কাৰণে মানুহৰ কথা কৈ থৈছোঁ মানুহক কেইবাগৰাকীও খবৰ পাইছোঁ মানে তাকে চাই আছোঁ স্কিল আছেনে নাই স্কিলৰ ওপৰতো কথা চ' এইবাৰ স্কিল নহ'লে একদমেই নাৰাখোঁ বুলি মই কাণত ধৰি লৈছোঁ আৰু মানে আনস্কিল লেবাৰ ৰাখি বহুত কষ্ট হৈ যায় আজিও এগৰাকী আহিব চাওঁ কি হয় কি কথা বাকী মোৰ মই নিজে এতিয়া কামখিনি পাৰোঁ কাৰণে টেইলাৰিংখিনি মোৰ হৈ যায়গৈ তেনেকৈয়ে চলাই আছোঁ মানে কাম এতিয়া বন্ধ নহয় বাকী মানুহো বিচাৰি আছোঁ আৰু ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ চাই থাকিব ব্লগটো মই লাগোঁ নিজৰ কামত আহিলা পেৰিক আনিলোগৈ মই মানে আহোঁতে পেৰিক লৈ আহিলোঁ এতিয়া মই পিংকীয়ে মোক ভাত নিদিব চাগে বৰ জল্দি লাগা নাই যে পিংকীয়ে সোনকালে ভাত দিব ন পিংকী ভাত পিংকীয়ে দিয়ে মানে মই হেৰি কৰোঁ মই একচুৱেলি ক'ত থাকা মামা মই এমেজনৰ পৰা এয়া আনাইছিলোঁ মানে এতিয়া এনেও পক্ষীক আনিবলৈ মই অলপ সময় ৰ'বই লাগিব এই ৰৈ থকা টাইমকণ ইউটিলাইজ কৰোঁ এনেকুৱা সৰু সৰু বক্স অনাইছিলোঁ এয়া সেইবিলাক মানে জুৱেলাৰী মানে কি ইয়াৰিং থ'বৰ কাৰণে চ' মোৰ ইয়াৰিংবোৰৰ এতিয়া কাৰেণ্টলি বহুত বেয়া অৱস্থা হৈ আছে কাৰণে মই এনেকৈ ড্ৰৰ এটাত এনেকৈ অৰ্গেনাইজ কৰি ৰাখিছিলোঁ কিন্তু তথাপিও আপুনি দেখিছে ইয়াৰিংছবোৰ চব একেলগে একেলগে থাকে চ' যিবিলাক ডাঙৰ ইয়াৰিং হয় নহয় সেইবোৰটো মই ইয়াতে থ'ম বাৰু বাকী সৰু সৰু ইয়াৰিং কিছুমান এযোৰ এযোৰকৈ সেনেকৈ ভৰাই থওঁ বুলি ভাবিছোঁ সেই ডাব্বাকেইটাত সেইটোকে কাম কৰি লওঁ এটা ডাব্বাত এযোৰ ঝুমকামান সোমায় আৰু সৰু সৰু আৰু এনেকৈ কাণফুলি মানে কি চব বস্তু মই বেলেগ বেলেগকৈ ৰাখোঁ বুলি ভাবিছোঁ এতিয়া এইটোত কি থলা তুমি চা এইটো তাই নিজৰ ক্লিপছ থৈছে ৰিং থৈছে চ' অকণমান ৰেষ্ট ল'বলৈ পালোঁহে ভাতটো খাই এতিয়া আকৌ পক্ষী কান্দিবলৈ যাওঁ দুপৰীয়া আৰু মোৰ স্কুল খোলা থাকিলে এইটোৱে মোৰ ৰুটিন ভাগৰো লাগে আজিকালি মানে কি হৈছে ৰ'দটো বেছি চোকা হৈছে যে মানে দুপৰীয়া সময়তো অলপ এলাহ নিচিনাও লাগে কিন্তু উপায়ো নাই স্কুলৰ পৰা আনিবও লাগিব কাৰণ বাছত ইমানেই বেছি ভিৰ হৈ যায় নহয় বাছত আহিব নোৱাৰে আৰু খোজকাঢ়ি এই ৰ'দত অহাটো পচিবল কথাই নহয় চ' লৈ আহোঁগৈ আৰু চ' ঘৰ আহি পালোঁ আহি পাই চাহ তাহ খাই ফ্ৰেছ হ'লোঁ গা ধুলোঁ চুলিখিনি শ্বেম্পু কৰিলোঁ চুলিখিনি মানে ৰাতিপুৱা শ্বেম্পু কৰিবলৈ আজি থাকি গ'ল চ' মই বোলো এতিয়াই কৰি লওঁ বাকী এতিয়া পক্ষী কৈছোঁ পঢ়া উলিওৱা তাই এতিয়া পঢ়িবলৈ লৈছে বাকী মই ফুল টায়াৰ্ড 8টা বাজিছে তথাপিও কি হয় আনকালে আহি পেলাই মই মানে অলপমান বোলো বিচনাত পৰি লওঁ তাৰপিছত অলপ ৰেষ্ট লৈ লওঁ তাৰপিছত মোৰ আৰু উঠিব মন নাযায় সেইকাৰণে আজিকালি মানে গা চা ধুই অলপ সময় মানে বহি দিওঁ সিহঁতৰ লগতে যাতে একেবাৰে ডিনাৰ চিনাৰ খাই মানে শুব পাৰোঁ আৰু বাকী আজি ব্লগটো জানো কিমান বনিলে কি কথা কিন্তু ইয়াতে সামৰিছোঁ ব্লগটো আহিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে আৰু নেক্সট এতিয়া মই লাগিম মানে মোৰ কেমেৰাটো একচুৱেলি কিবা এটা প্ৰব্লেম হৈ আছে তাৰপিছত তেনেকৈয়ে মই ভৰাই থৈ দিয়া আছে ব্লগিং কেমেৰাটো আৰু এই মোবাইলত মানে ব্লগ কৰি ইমান ভাল নাপাওঁ মই কিন্তু এলাহতে তাৰমানে সময় নোপোৱা দুখতে কেমেৰাটোও চাবলৈ পৰা নাই আজি অলপমান কেমেৰাটোত লাগো কি বা হৈছে প্ৰব্লেমটো চাওঁ আৰু ব্লগটো ইয়াতে শেষ কৰিছোঁ আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাৰিব বাই ফৰ নাও গাইজ গুড নাইট